আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এজনী ছোৱালীৰ জীৱন সংগ্ৰামৰ কাহিনী। আনে যোৱা বাটেৰে নোযোৱা ফুটপাথত ফুচকা বেচা ছোৱালীজনী, তাই বয়স 22 নতুবা 23 বছৰ। কেতিয়াবা বুলেটত আৰু কেতিয়াবা মহেন্দ্ৰ থাৰত বহি ধূলি উৰুৱাই ৰাস্তাৰে তাই অহা যোৱা কৰে। বাটৰ মানুহে ঘূৰি চাই প্ৰশ্ন কৰে, কাৰ ঘৰৰ ছোৱালী এজনী? ছোৱালীজনীৰ পৰিচয় সুধিলে কোনোবাই নামটো কোৱাৰ আগতে কয়, ফুটপাথত ফুচকা বেচাৰ ছোৱালীজনী। কেৱল মাত্ৰ ফুচকা বিক্ৰী কৰিয়ে থাৰ আৰু বুলেটত অহা যোৱা কৰা ছোৱালীজনীৰ নাম তাপস্বী। জীৱনৰ সৈতে যুঁজি ভাল পোৱা, কামলৈ লাজ নকৰা, আনে যোৱা বাটেৰে নোযোৱা তাপস্বী এতিয়া হাজাৰ হাজাৰজনৰ প্ৰেৰণা সমল। তাপস্বীৰ কথা বৰ বেছি চৰ্চা প্ৰথমতে হোৱা নাছিল। মহেন্দ্ৰ কোম্পানীৰ স্বত্বাধিকাৰী আনন্দ মহিন্দাই এই ছোৱালীজনীৰ পৰিশ্ৰম আৰু একাগ্ৰতাক লৈ সামাজিক মাধ্যমত এটা পোষ্ট কৰিছিল। সেই পোষ্টটোৰ পিছতে সমগ্ৰ দেশ তথা বিশ্বতে ভাইৰেল হৈ পৰিছিল তাপস্বীৰ সংগ্ৰামৰ কাহিনী। ছোৱালীজনীৰ সম্পূৰ্ণৰ নাম তাপস্বী উপাধ্যায়। পঢ়া শুনাত অতিকৈ মেধাৱী তাপস্বী দিল্লীৰ নিবাসী। কম্পিউটাৰ বিজ্ঞান বিভাগত বিটেক তাপস্বীৰ উপাধ্যায়। শিক্ষাৰ সাং কৰাৰ পাছত দিল্লীৰ এটা বহুজাতিক কোম্পানীত চাকৰিও কৰিছিল তাপস্বীয়ে। কিন্তু নিজে কিবা এটা কৰাৰ প্ৰবল হেঁপাহৰ বাবে লোভনীয় চাকৰি এৰি তাপস্বীয়ে দিল্লীৰ ফুটপাথত আৰম্ভ কৰিছিল এটা ব্যৱসায়। চাকৰি এৰি ফুটপাথত তাপস্বীয়ে ফুচকা বেচিবলৈ ল'লে। বিভিন্নজনে কৰ্কৰ্থনা কৰিলে, বহুজনে উচ্চ শিক্ষা গ্ৰহণ কৰি এইবোৰ কি কৰিছা বুলিও প্ৰশ্ন কৰিলে। কিন্তু পৰিয়াল লোকৰ সাহসত তাপস্বীয়ে চলাই গ'ল ফুচকা ব্যৱসায়। সৰু ফুচকা দোকানখনৰ নাম দিলে বিটেক ফুচকা অলি। কিছুদিনৰ পিছতেই তাপস্বীৰ দোকানত ভিৰ কৰিলে বহুতে। গ্ৰাহকৰ ভিৰত অধিক লোক আছিল যুৱ প্ৰজন্মৰ। সামাজিক মাধ্যমত লাহে লাহে জনপ্ৰিয়তা বাঢ়িবলৈ ধৰিলে তাপস্বীৰ। ফেচবুক, ইনষ্টাৰ, টুইটাৰত অনুৰাগীৰ সংখ্যা বাঢ়িবলৈ ল'লে। অনুৰাগীৰ লগতে ব্যৱসায় পৰিধিও বাঢ়িল তাপস্বীৰ। শেহতীয়াকৈ তাপস্বীয়ে স্থায়ীকৈ এখন দোকান আৰম্ভ কৰিলে। পানীপুৰি বাহিৰেও বিভিন্ন ধৰণৰ হেলদি খাদ্য মেনুত ৰাখিলে তাপস্বীয়ে। বৰ্তমান ফুটপাথৰ বাহিৰেও কেইবাখনো দোকানৰ মালিক এতিয়া তাপস্বীৰ। একাগ্ৰতা, নিষ্ঠা আৰু সত্যতাৰে লক্ষ্য দিশে আগবাঢ়িছিল তাপস্বী। নেদেখাজনেও তেওঁক লগ দিছে। নিজৰ উপাৰ্জনেৰে বুলেট থাৰৰ দৰে বিলাসী বাহন ক্ৰয় কৰিবলৈ সক্ষম হৈছে তাপস্বী। এদিন নিজে টানি টানি অনা ফুটপাথৰ দোকানখন এতিয়া থাৰৰ পিছফালে লগাই লৈ দিল্লীৰ ভিন্ন স্থানত ফুচকা বেচে তাপস্বীয়ে। তাপস্বীৰ এই সফলতাত সুখী পৰিয়াল লোক। পৰিয়ালৰ প্ৰতিজন সদস্যই তাপস্বীৰ ওপৰত বেয়া সময়ত দেখুওৱাৰ বিশ্বাসৰ বাবে তাপস্বীয়ে সদায় ভিন্ন সাক্ষাৎকাৰত তেওঁলোকৰ নাম লয়। বৰ্তমান এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ীৰূপে আত্মপ্ৰকাশ কৰা তাপস্বীয়ে কয়, কামত সৰু ডাঙৰ বিচাৰ কৰি বহি থাকিলে মানুহে কেতিয়াও ডাঙৰ কিবা এটা কাম কৰিব নোৱাৰে। যি কামেই নকৰক কিয়, সেই কামটোৰ পৰিসৰ আৰু কামটোৰ বিষয়ে পুংখানুপুংখভাৱে অধ্যয়ন কৰিব লাগিব। তাপস্বীৰ এই সফলতা যাত্ৰাৰ অবিৰত হওক, তাৰেই কামনা কৰে অগণন অনুৰাগীয়ে। নিউজ ডেস্ক, ৰিপোৰ্ট, দৈনিক খবৰ।